आई लव यू बोली कुआ ना ए ना कौ जा क्यों ना कौ बे तो ऐसे दिन भर पबजी खेलता को है कारण है लॉकडाउन बोली है पबजी खेली ऐसे नॉलेज देखो गुटे ही दिन तुम्हारे लोगों ने खेली देखो अब तो फालतू कथा बिलाके कोई था बुझी सो ठीक है सदिया है वो कोटा पावरीज हो रहा ए हो बादे आई लव यू साला आई लव यू नो कोई फोन काटी दिसे द मोबाइल नंबर यू हैव बाकी लेवल वे द मोबाइल नंबर यू हैव डायल फोन तो क्यों काटी ऐसा को द मोबाइल नंबर यू हैव डायल साला लेवल नहीं बे अरे ना हेलो हेलो हुना हुना ना ना ये कि तुम्हारे लेवल है से नहीं कि बे ना उठोनी पूरा फोन कर सो सब फोन तो मैं काटी काटी दिया सा ना तुम्हारे को एक दिन नोटिस हो कर सो तुम्हारे के लेवल तो बाही को से हाँ तुम्हीं मुझे मैसेज हो इग्नोर कर था कहाँ फोन कर ले फोन रिसीव नो कर हाँ ना की प्रूफ करो बिसार सा मैंने तुम्हें अब तुम्हारे से देखा ना तुम्हार मायरे बेसि भाज ना तुम्हार मारके बेहा पाती लम कई दिन मान पास আন্টি মই আপোনাৰ ছোৱালীকে ভাল পাওঁ আন্টি মই পূজাকে ভাল পাওঁ আন্টি এই মোৰ আৰু পূজাৰ দেখোন আন্টি বিয়াও ফিক্স হৈ আছে আন্টি মোক আপুনি কওকচোন মই কি মিছা কথা কম নেকি আন্টি আপুনি কওক হা আৰু দেখোন যোৱাকালি গোটেই দিন মই আপোনাৰ লগত তাতে আছিলোঁ আন্টি গোটেই দিন পূজাৰ লগতে আছিলোঁ দেখোন আৰু আন্টি আপুনি জানেইচোন মই আপোনাৰ ছোৱালীক কিমান ভাল পাওঁ কিন্তু ৰিমন মই যে তোমাকহে ভাল পাওঁ কি কি কৈছে আন্টি আপুনি এবোৰ মোৰ চকু তোমাৰ ওপৰত বহুত আগৰ পৰাই আছিলে মোৰ ছোৱালীক চাইড কাটা আৰু লাহেকে হা তুমি হলা ষ্টুডেণ্ট বেটচ আৰু মই হলো বিয়া হোৱা বেটচ বলা এখন ক্ৰিকেট মেটচ খেলিব পৰা যায় আৰু কি কৈছে আন্টি আপুনি এবোৰ আপোনাৰতো হাজবেণ্ডো আছে হাজবেণ্ড মোৰ দেউতা বুলি ক'ব পাৰা এই বুঢ়াটোৰ লগত থাকি একদম ভাল নালাগা হৈছে এ মোৰ হাজবেণ্ডটো বুঢ়া হ'ল আৰু যাৰ তাৰ বাৰান্দাত পৰি থাকে তুমি যদি এবোৰ কৰিব নোৱাৰা মই মোৰ ছোৱালীক কৈ দিম তুমি ৰাতি ৰাতি মোৰ লগত সদায় লাইন মাৰি থাকা আৰু মোৰ ছোৱালীয়ে মোৰ কথা বহুত শুনে আন্টি আপুনি ভাবিছে নেকি যে মোৰ লগত টিপ খেলাটো ইমান সহজ বুলি আপুনি গমেই নাপায় যে এই কেছটো পুৰা নগেন লেট মি শ্ব ইউ মই বুঢ়া হৈছো মই বেলেগৰ বাৰান্দাত পৰি থাকোঁ হা হা মোৰ তিৰি হৈ গ'লে কাৰ লগত লাজ মাৰি আছ হা আপুনি কি কৰি আছে তাক এতিয়া ৰিমনে ধৰা পেলালে নহয় আজি তোমাক গম পালি হা মই বিয়া পতা পাহৰি গ'লা তুমি হা আপুনি একো কি কৰি আছেনো তাক লেট মি টেক ইউ টু দা ফ্লেশবেক মোৰ দেৰি ঘূৰিব লাগে ৰংগে হাত যাওঁ ৰুপিয়া কেতনা লাগে লওঁ আপোনাৰ তিৰিক বাৰু মই ধৰাই দিম লাইফ কিন্তু মোক পইচা নালাগে আকৌ মোক আপোনাৰ ছোৱালীৰ হাত লাগে ছোৱালীৰ হাত লাগে হা ফাক ইউ ঠিকে আছে দিয়ক পইচাটো কাম শেষ হোৱাৰ পাছত দি দিব আপুনি I got booked, but I'm back out on some normal shit. And I'm too fly, you can't catch me with no normal bitch. Ay, my cup full, my niggas here, my blood strong. My hoes bad, they fuck good, my money. Oh, hello, auntie. Kya apuni mukh hosa ke bhal pai niki? I took a loss, but got back up, man, that's regular. Nigga, you snitching, don't call me on my cellular. Ay, my cup full, my niggas here, my blood strong.